গুৱাহাটী মহানগৰত এতিয়া বৰ্তমান বানৰ তাণ্ডৱ। কলৈকো ওলাই যাবই নোৱাৰি, কেৱল পানী আৰু পানী। গুৱাহাটীত বসবাস কৰা বহু যুৱক যুৱতীয়ে হাতত টালি টোপোলা লৈ এতিয়া বৰ্তমান আপোন গাঁওখনলৈ ঢাপলি মেলিছে। ইয়াৰে বহু সংখ্যক যুৱক যুৱতীয়ে শিক্ষাৰ সূত্ৰে গুৱাহাটী মহানগৰীত বাস কৰিছিল। আনহাতে বহু যুৱক যুৱতীয়ে নিজৰ গাঁওখনত বানে গৰকা বুলি টাউনলৈ অৰ্থাৎ গুৱাহাটী মহানগৰীলৈ ঢাপলি মেলিছিল কৰ্মৰ সূত্ৰে। বিলাসিতাৰ জীৱন পাৰ কৰিবলৈ বিচৰা একাংশ যুৱক যুৱতীয়ে এতিয়া পুনৰ আপোন গাঁওখনলৈ ঘূৰি আহিছে, কিয়নো কালৰো কাল বিপৰীত কাল। এতিয়া বানপানী গাঁৱত নহয়, এতিয়া বানপানী হয় গুৱাহাটী মহানগৰীত। কিন্তু এতিয়া প্ৰশ্ন হয় যে কেতিয়ালৈ সমাধান হ'ব অসমৰ বানপানী সমস্যাবোৰ। এতিয়া কিন্তু ভাবিব সময় হ'ল। চৰকাৰ আহে আৰু যায়, বহু প্ৰতিশ্ৰুতি দিয়ে, কিন্তু আমাৰ বানপানী সমস্যাবোৰ কেতিয়াও সমাধান নহয়। এই ভিডিঅ'টোৰ জৰিয়তে আমি মুখ্যমন্ত্ৰী মহোদয়ক বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ যাতে অতি কম সময়ৰ ভিতৰতে এই বানপানী সমস্যাবোৰ তেখেতে সমাধান কৰি দিব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিল। যিমান পাৰে সিমান শ্বেয়াৰ কৰক আৰু অতি সোনকালে এই জটিল সমস্যাবোৰ সমাধান হওক তাৰে কামনা কৰিছোঁ। ধন্যবাদ। জয় অসম।